নমস্কাৰ ফ্ৰেণ্ডছ, মই শম্ভু। ছাকচেছ ভিউলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাই আজি এটা নতুন ছেশ্যন ষ্টাৰ্ট কৰিম। আৰু ছেশ্যনটো হৈছে জি কে ট্ৰিক্স। ঠিক আছে, জি কেটো বহুতো ধৰণৰ জি কে থাকে, কিন্তু কিছুমান জি কে আছে আপোনাৰ মানে কিছুমান জি কে আছে অলপ শিকিব কিন্তু কামত আহিবই। ঠিক আছে, এনেকুৱা ধৰণৰ জি কে আছে, যেন যেনে ধৰক আপোনাৰ ডেন্স আছে, তাৰপিছত ৰাজ্যপাল গভৰ্ণৰ আছে, CEO আছে, তাৰপিছত ব্ৰেণ্ডেড কোম্পানীৰ মালিকবোৰ আছে। এইবোৰৰ লিমিটেড বস্তু হয়। ঠিক আছে, ধৰক আমাৰ ৰাজ্যপাল 25-30টা ৰাজ্যপাল যদি আপুনি শিকি লৈছে, তেন্তে ইয়াৰ পৰা 1 মাৰ্ক আপুনি পাবই। ছেম জি কে কিছুমান কমন কিছুমান চেপ্টাৰ আছে, যিবোৰ চেপ্টাৰ ইয়াৰ পৰা কুৱেশ্যন দিবই দিব। তো এই বিষয়ে আমি ট্ৰিক্স বনাইছোঁ, যিটো ট্ৰিক্স আপুনি যদি ফ'ল' কৰে, তেন্তে মাত্ৰ এটা লাইন আপুনি মনত পেলাব, মাত্ৰ এটা মন্ত্ৰ, এটা লাইন আপুনি শিকিব, আপোনাৰ ইয়াৰ বিষয়ে যি কুৱেশ্যন আছে, আপুনি ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰ আপুনি উইদিন ছেকেণ্ডত দিব পাৰিব। ঠিক আছে, তো চাই লওক আমাৰ ভিডিঅ'টো শেষলৈকে। তো ট্ৰিক্সটো মানে আলোচনা কৰাৰ আগত এটা সৰু ৰিকুৱেষ্ট জনাম, যদি আপুনি আমাৰ চেনেলত নতুন আৰু প্ৰথমবাৰ ভিডিঅ'খন চাইছে, তেন্তে আমাৰ ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব। এই বুটনটো ক্লিক কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে এটা জাননী বেল পাব, ঘণ্টি পাব, ঘণ্টিটো বজাই দিব। ফ্ৰেণ্ডছ, আহক আমি ট্ৰিক্সটো আলোচনা কৰিম। ট্ৰিক্সটো কি? ছাৰ্ক আমি প্ৰথমে জানি লওঁ। ছাৰ্ক হৈছে আপোনাৰ ফুল ফৰ্ম হৈছে আপোনাৰ ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজনেল কৰ্পৰেশ্যন। ঠিক আছে, তো আমি ট্ৰিক্সটো শিকিম। ট্ৰিক্সটো হৈছে আপোনাৰ নেপালৰ পৰা 1985 চনত 8 নৱেম্বৰত বিনাই MBBS পাছ কৰিছিল। এইটো হ'ল আপোনাৰ ট্ৰিক্স। আমাৰ অসমীয়াখিনি হাইট থাকিব আৰু ইংলিছখিনি আমাৰ পূৰা কামত আহিব। ঠিক আছে, তো আহক আমি ট্ৰিক্সটোৰ বিষয়ে জানি লওঁ। নেপাল, নেপাল হৈছে আপোনাৰ আমাৰ ছাৰ্কৰ মানে হেডকোৱাৰ্টাৰ। 1985 চনত এই স্থাপন কৰা হৈছিলে। 8 নৱেম্বৰ হৈছে 8টা কাণ্ট্ৰি দেশ আছে, 8টা মেম্বাৰ কাণ্ট্ৰি আছে, আৰু পিনাই MBBSখন আমি বুজি লওঁ ইয়াত। ঠিক আছে, পিনাই MBBS, পিনা MBBS মানে ছাৰ্ক 8টা দেশৰ কাণ্ট্ৰিৰ নাম। পি ফৰ পাকিস্তান, আই ফৰ ইণ্ডিয়া, এন ফৰ নেপাল, এ ফৰ আফগানিস্তান, এম ফৰ মালদ্বীপছ, এণ্ড বি ফৰ বাংলাদেশ, আৰু এটা বি ফৰ ভূটান, এছ ফৰ শ্ৰীলংকা। ঠিক আছে, তো এইখিনি হ'ল আমাৰ ট্ৰিক্স। এতিয়া আমি ষ্টাৰ্ট কৰিম। আহক আমি এতিয়া ষ্টাৰ্ট কৰি আছোঁ প্ৰেক্টিচ টেষ্ট। আমি যিবোৰ কুৱেশ্যন আমি বাৰ বাৰ ৰিপিট হোৱা আমি পাইছোঁ বিভিন্ন ধৰণৰ এক্সামত, এইবোৰ কুৱেশ্যন আমি লৈছোঁ। আশা কৰিছোঁ আপুনি মানে যদি চোৱাৰ লগে লগে আনচাৰ দিব পাৰিব। ঠিক আছে, তো আপুনি 30 ছেকেণ্ড 40 ছেকেণ্ড কৰি টাইম পাব। এই টাইমৰ ভিতৰত আপুনি কমেণ্টত টাইপ কৰি দিব, আৰু নহ'লে আমি আনচাৰটো কৈ দি আছোঁ। ঠিক আছে, এয়া চাওক, হুইচ অফ দ্য কাণ্ট্ৰি ইজ নট মেম্বাৰ অফ ছাৰ্ক। তলৰ কোনটো আমাৰ ছাৰ্কৰ মেম্বাৰ কাণ্ট্ৰি নহয়। ঠিক আছে, তো পিনা MBBS আপুনি মনত পেলালে ইয়াৰ পৰা খাটাং উত্তৰটো পাব। যদি আপুনি ম্যানমাৰ ছিলেক্ট কৰিছে, আপোনাৰ এনচাৰটো 100% কাৰেক্ট। ঠিক আছে, কাৰণ আমি MBBS বি ফৰ ভূটান, এন ফৰ নেপাল, এম ফৰ মালদ্বীপ পাইছিলোঁ, কিন্তু ভূটান ম্যানমাৰ পোৱা নাছিলোঁ। ঠিক আছে, আৰু কুৱেশ্যন নম্বৰ টু, কুৱেশ্যন নম্বৰ টু হৈছে কাৰেণ্টলি হাউ মেনি মেম্বাৰ্ছ আৰ ইন দ্য ছাৰ্ক অৰ্গেনাইজেশ্যন। ছাৰ্ক সংগঠনটোত কিমানটা মেম্বাৰ দেশ আছে? তো আপুনি ট্ৰিক্সটো মনত পেলাব। যদি আপুনি চি অপশ্যন কাৰেক্ট ছিলেক্ট কৰিছে, তেন্তে আপোনাৰ 100% ৰিজাল্টটো কাৰেক্ট হৈছে, 8টা কাণ্ট্ৰি আছে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 3 লৈছোঁ আমি। কুৱেশ্যন নম্বৰ 3 হৈছে আপোনাৰ হোৱেন ৱাজ দ্য ছাৰ্ক এষ্টাব্লিছড, ছাৰ্ক অৰ্গেনাইজেশ্যনটো কেতিয়া আপোনাৰ স্থাপন কৰা হৈছিলে? তো আশা কৰিছোঁ ট্ৰিক্সত আপুনি পাই যাব। যদি আপুনি অপশ্যন ডি ছিলেক্ট কৰিছে, তেন্তে আপোনাৰ ৰিজাল্টটো 100% কাৰেক্ট, 1985। আহক কুৱেশ্যন নম্বৰ 4 লৈছোঁ। 4 হৈছে আপোনাৰ হুইজ দ্য কাৰেণ্ট ছেক্ৰেটাৰী জেনেৰেল অফ দি ছাৰ্ক। এইটো ট্ৰিক্সত নপৰে, কিয়নো আমাৰ মহাসচিবজন চেঞ্জ হৈ থাকে, এইকাৰণে আমি ট্ৰিক্সত বনাব নোৱাৰোঁ। ঠিক আছে, তো সেইকাৰণে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব আমজাদ হুছেইন, আমজাদ হুছেইন। ঠিক আছে, কুৱেশ্যন নম্বৰ 5, ঠিক আছে, কুৱেশ্যন নম্বৰ 5 হৈছে আপোনাৰ ৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ দ্য ছাৰ্ক, ছাৰ্ক সংগঠনটোৰ মানে হেডকোৱাৰ্টাৰ ক'ত? তো আপুনি ট্ৰিক্সত পাব নেপালৰ পৰা পাছ কৰিছিল, তে নেপাল, নেপালৰ কাঠমাণ্ডুত হৈছে, নেপালৰ কাঠমাণ্ডুত হৈছে ইয়াৰ মানে হেডকোৱাৰ্টাৰ। ঠিক আছে, উত্তৰ শুদ্ধটো হ'ব আপোনাৰ অপশ্যন বি। তো ফ্ৰেণ্ডছ, আজি ইমানেই, আৰু লগ পাম নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে আপুনি সুন্দৰ, সুস্থ আৰু মংগলময় থাকক। জয় আই অসম।